নমস্কাৰ ষ্টাডি উইথ গৌৰী ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমি ইতিমধ্যে নৱমমান শ্ৰেণীৰ অৰ্থবিজ্ঞানৰ আমি ভাগটো পঢ়ি আছিলোঁ প্ৰথম অধ্যায়টো পঢ়ি আছিলোঁ আমি মুদ্ৰাৰ পৰিসৰ পঢ়ি আছিলোঁ মুদ্ৰাৰ পৰিসৰৰ মই 4 নম্বৰলৈকে আগৰ ভিডিঅ'সমূহত বুজাইছোঁ আজি মই 5 নম্বৰৰ পৰা আৰম্ভ কৰিম যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগে আৰু আপোনালোকৰ ভিডিঅ'টো আপোনালোকৰ প্ৰয়োজনীয় বুলি ভাবে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আজি এতিয়া আমি পঢ়িম মুদ্ৰা এতিয়া মুদ্ৰা বা মুদ্ৰাক ইংৰাজীত কি কোৱা হয় মানি গতিকে মুদ্ৰা কি মই বেলেগকে কোৱাৰ প্ৰয়োজন আছে জানো নিশ্চয় নাই মুদ্ৰা মানে কি আমি সকলোৱে জানো দ্ৰব্যৰ প্ৰত্যক্ষ বিনিময় প্ৰথাৰ অসুবিধাসমূহ আঁতৰাই বিনিময় ব্যৱস্থাক সৰলতা প্ৰদান কৰাৰ বাবে মুদ্ৰাৰ সৃষ্টি হৈছিল এতিয়া প্ৰথমতে অকমান জানি লওঁ আমি বিনিময় প্ৰথাৰ অসুবিধা কি আছিল এতিয়া বিনিময় প্ৰথাত কি হৈছিল বস্তুৰ হলনি বস্তু ব্যৱহাৰ হৈছিল হয়নে এতিয়া বস্তুৰ হলনি বস্তু ব্যৱহাৰ হওঁতে বস্তুবোৰ কি হয় যে আমি কেতিয়াও সদায় কিছুমান বস্তু আমাৰ বেয়া হৈ যায় ধৰিলো শাক পাচলি গাখীৰ কণী মাছ মাংস ফল মূল এইবোৰ বহুত দিন নাথাকে এইবোৰ বেয়া হৈ যায় আৰু বেয়া হৈ গলে কি হয় এইবোৰ আমাৰ আমি বহুত দিনলৈকে বিনিময় কৰিব নোৱাৰো আৰু তাৰ ফলত বেয়া হৈ গলে আমি পেলাই দিলো তাৰ মানে আমাৰ হাতত বস্তু যদি নাই তেতিয়াহলে আমি বিনিময় কৰিব নোৱাৰিম তাৰ মানে আমাৰ লোকসান হ'ব গতিকে এই বিনিময় প্ৰথাৰ এই অসুবিধাসমূহ আঁতৰাবৰ কাৰণে কি হ'ল যে সকলোৱে ভাবিলে যে এটা বেয়া নোহোৱা বস্তু বা এটা এনেকুৱা এটা বস্তু যি সকলোৱে মানি লয় সকলোৱে যে ইয়াক মানি লয় তেতিয়াহলে তেনেকুৱা এটা বস্তু আমি উলিয়াব লাগে আৰু সেইটোৱে হৈছে মুদ্ৰা মুদ্ৰাই কি কৈছিল বিনিময় প্ৰথাত যিবিলাক অসুবিধা হৈছিল সেই অসুবিধাসমূহ আঁতৰ কৰিলে মুদ্ৰা যিকোনো হ'ব পাৰে এতিয়া যদি আমাৰ ভাৰতত ধৰি ললো ভাবি ললে যে এটা আখত পাতক আমি মুদ্ৰা হিচাপে মানি লম তেতিয়াহলে যদি চৰকাৰে হেতু আমাক অৰ্ডাৰ দিয়ে আদেশ দিয়ে যে তোমালোকে আখত পাতটো মুদ্ৰা হিচাপে মানি ল'ব লাগিব তেতিয়া আমি বাধ্য মানি ল'বলৈ এতিয়া চৰকাৰে যিটো বা মুদ্ৰা কোনে বনায় তোমালোকে জানা নিশ্চয় মুদ্ৰা কোনে বনায় মুদ্ৰা বনায় ভাৰতীয় ৰিজাৰ্ভ বেংকে যাক কোৱা হয় RBI তোমালোকে তোমালোকৰ হাতত থকা মুদ্ৰাসমূহ চাবাচোন তাত লিখা থাকে RBI নাম তাৰ মানে ভাৰতীয় ৰিজাৰ্ভ বেংকে মুদ্ৰাসমূহ বনায় আৰু এই মুদ্ৰাসমূহ কি হয় যে আমাক ৰিজাৰ্ভ বেংকে যেনেদৰে বনাই দিছে আমি তেনেদৰে এই মুদ্ৰাসমূহ মানি লৈছো হয় নাই আমাক এতিয়া মাজতে 500 টকীয়া নোটখিনি আমাক কি হৈছিল বিমুদ্ৰাকৰণ কৰি 500 টকীয়া নোটবোৰ হলাই পেলাইছিল তাৰ মানে আমি এতিয়া 500 টকীয়া নোট যেনেকুৱা আমি তেনেকুৱাই মানি ল'ব লাগিব গতিকে মুদ্ৰা প্ৰত্যেক দেশৰে মুদ্ৰাৰ নাম আছে প্ৰত্যেক দেশৰ মুদ্ৰাৰ নাম আছে ইয়াত তোমালোকক কেইখনমান দেশৰ মুদ্ৰাৰ নাম দিছে চোৱা ব্ৰিটিছ তাৰ মানে ব্ৰিটিছসকলৰ মুদ্ৰা কি বুলি কোৱা হয় পাউণ্ড চীনত কি বুলি কোৱা হয় ইউৱান আমেৰিকাত কি বুলি কোৱা হয় ডলাৰ ইণ্ডিয়াত কি বুলি কোৱা হয় ৰুপি জাপানত কি বুলি কোৱা হয় য়েন আৰু ৰাছিয়াত কি বুলি কোৱা হয় ৰুবল ঠিক আছে এইবোৰ তোমালোকে চাবা তোমালোকৰ পৰীক্ষাৰ কাৰণে আহিব পাৰে যে কোন দেশৰ মুদ্ৰা কি বুলি কোৱা হয় যদি তোমালোকক লাগে যে কোন দেশৰ মুদ্ৰা কি নাম আছে তোমালোকে মোক কমেন্ট কৰি জনাবা তোমালোকৰ কাৰণে নিশ্চয় মই বেলেগ এটা ভিডিঅ' লৈ আহিম যে কোন দেশৰ মুদ্ৰা কি বুলি কোৱা হয় ঠিক আছে যদি তোমালোকে ভিডিঅ'টো চাই ভাল পালা লাইক কমেন্ট আৰু শ্বেয়াৰ কৰি দিবা আৰু এনেকুৱা নতুন ভাল ভিডিঅ' পাবৰ কাৰণে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ